যি ছ'চিয়েল মিডিয়া যোগে যি ভাইৰেল হৈছে সেই খবৰ, সেই খবৰৰ সত্যসত্যতা কিমান দূৰ সেয়া জানিবৰ বাবে আমি উপস্থিত হৈছোঁ আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ ওচৰত। তেখেতৰ পৰা আমি পোনে পোনে জানিব বিচাৰিম এই ঘটনাটোৰ সন্দৰ্ভত সত্যসত্যতা কিমান। চক, পৰেশ বৰুৱাৰ দুৰ্ঘটনা, মটৰচাইকেলৰ দুৰ্ঘটনা হৈছিল প্ৰায় 3 মাহমানৰ পূৰ্বে, এইটো সঁচা কথা। আৰু দুৰ্ঘটনা হোৱাৰ 1 মাহমানৰ পিছত তেওঁ মোলৈ ফোন কৰিছিল। ফোন কৰি কৈছিল যে তেওঁ 5 নম্বৰ আৰু 6 নম্বৰ ৰিব দুডাল মানে ফাট মেলিছে আৰু তেওঁৰ সোঁ ভৰিৰ বুঢ়া আঙুলিটোৰ ফ্ৰেকচাৰ হৈছে। এই কথাখিনি কৈছে, সোঁ ভৰিটো তেওঁৰ প্লাষ্টাৰ কৰিছিল আৰু মানে বুকুত তেনেকৈ কোনো প্লাষ্টাৰ কৰা নাছিল। আৰু তেওঁক মই সুধিছিলোঁ বৰ্তমান অৱস্থা কি, তেওঁ কৈছে যে খুব সুন্দৰভাৱে ৰিকভাৰী কৰিছোঁ। তাৰপিছত তেওঁ মোক আকৌ এবাৰ টেলিফোন কৰিছিল, তেওঁ কৈছে যে মই এতিয়া খোজকাঢ়িব পৰা হৈছোঁ, এতিয়া খোজকাঢ়িছোঁ, ভালকৈ খোজকাঢ়ি ঘূৰি ফুৰিব পৰা হৈছোঁ। আৰু শেহতীয়াকৈ মই ঢলা মানে ঘটনাৰ পিছদিনা এটা তেওঁৰ পৰা মিছ কল পাইছিলোঁ, কিন্তু সেই কলটোত মই এটেণ্ড কৰিব নোৱাৰিলোঁ। গতিকে এই তেওঁৰ যিটো মানে মোৰ লগত যিটো যোগাযোগ আছিল, এইটোৰ পৰা মোৰ যিটো আজি প্ৰচাৰ হৈছে, এই প্ৰচাৰটোক মোক বিশ্বাস কৰিবৰ কাৰণে মোৰ টান হৈছে। গতিকে মানে এটা অপপ্ৰচাৰ বুলিয়ে মই ভাবিছোঁ, আৰু যদি সত্য হয় তেতিয়াতো নিশ্চয় পিছত আমি গম পাম। গতিকে অসমৰ ৰাইজক মই এইটোৱে আপোনালোকৰ মাধ্যমেদি জনাবলৈ বিচাৰিছোঁ, মোলৈ বহুতেই ফোন কৰি আছে। গতিকে এই কথাটো বিশ্বাসযোগ্যতা মোৰ কাৰণে অকণমান মানি লোৱাটো টান হৈছে। কিমান দিন আগতে আপোনালোকৰ কথা পাতিছে? মোক শেহতীয়াকৈ ঢলা কাণ্ডৰ পিছদিনা তেওঁ মোলৈ এটা তেওঁৰ পৰা মই এটা মিছ কল পাইছিলোঁ। সেইটো মিছ কলত মই এটেণ্ড কৰিব নোৱাৰিলোঁ। যিহেতু মৃণাল হাজৰিকাক গ্ৰেপ্তাৰৰ পিছত মই তেওঁৰ লগতেই থানাতেই ব্যস্ত হৈ আছিলোঁ কাৰণে ফোনটো এটেণ্ড কৰিব নোৱাৰিলোঁ। কিন্তু তাৰ আগেয়ে 3 বাৰমান তেওঁ এক্সিডেণ্ট হোৱাৰ পিছত 3 বাৰমান তেওঁ মোলৈ ফোন কৰিছিল। দুৰ্ঘটনাটো একজেক্ট ঠাইটুকুৰা মই নাজানো, কিন্তু যিমান দূৰ সম্ভৱ বাৰ্মাৰ ভিতৰতে হৈছিল। তেনেকুৱাই মই ক'ত আছে নাজানো বাৰু, সেইটো ৰুলি ক'ত আছে মই নাজানো, কিন্তু কথাটো হ'ল কি, যিমান দূৰ সম্ভৱ বাৰ্মাৰ ভিতৰতে, সীমাৰ ভিতৰতে হৈছিল। মটৰ বাইকৰ দুৰ্ঘটনা হৈছিল আৰু তেওঁ হিলৰ ওপৰত পৰি গৈছিল। হিলৰ ওপৰত পৰি যোৱাৰ ফলত তেওঁৰ দুডাল কামিহাড় ভাঙিছিল আৰু ভৰিটোত বুঢ়া আঙুলিত জখম হৈছিল। গতিকে এতিয়া সুস্থ হৈ উঠিছোঁ বুলি মোক কৈছিল, তাৰপিছত কি হৈছে মই নাজানো। কিন্তু এই ঘটনাটো যিটো আজি অপপ্ৰচাৰ হৈছে বা অপপ্ৰচাৰ বুলিয়েই মই কৈছোঁ, এই প্ৰচাৰটোত মোক বিশ্বাস কৰিবলৈ মোৰ কাৰণে অলপ টান হৈছে। না, মিছা বুলি মই নকওঁ, কিন্তু কথাটো মোৰ বাবে বিশ্বাস কৰাটো অকণমান টান হৈছে। নাই, সেইটো কথাটো মই নাজানো। অৱশ্যে সেইটো সময়তো মই জেলত আছিলোঁ, তেতিয়া অপপ্ৰচাৰ হৈছিল নে কি মই সেইটো অৱশ্যে মোৰ জ্ঞাত নহয়। লাষ্ট আজি ধৰক 5 বজাৰৰ বোমা বিস্ফোৰণৰ পিছত মোৰ লগত কথা হৈছিল। নহয়, এই 5 বজাৰ দুৰ্ঘটনা ঘটনাটোৰ বোমা বিস্ফোৰণৰ পিছতো কথা পাতিছিলোঁ মই, আৰু তাৰপিছত তেওঁ মিছ কল এটা পাইছিলোঁ তেওঁৰ পৰা এই ঢলা কাণ্ডৰ পিছত, তাৰপিছত আৰু পোৱা নাই। পাতিছোঁ।